এয়ার রহমান তো কিনো কম আর ভালে লাগবে ম্যাজিক্যাল মানে জাদু নিচিনা লাগলে মানে গীতর সাগরত যেন আমি সুমায় পড়লো মিউজিকর এনেকুৱা নিচিনা খুব ভাল লাগিছে খুব ভাল লাগিছে কিনো কম আমি কাহিলি পাৰে যেতিয়া যিমান আমি এক্সপেকটেশ্যন ৰাখিছিলোঁ তাতকৈ বহুত বেছি আমি মানে এনজয় কৰিছোঁ আৰু বহুত বহুত ধুনীয়া পুৰা ফাটাই দিছে একদম মোৰ দেন এক্সপেকটেশ্যন এনেকুৱা ষ্টেজ মানে দেখাটোৱে সৌভাগ্য ইমান ধুনীয়া কাৰবাৰ লাইটৰ আৰু আমি ফ্ৰণ্টতে বহিছোঁ একদম বহুত ধুনীয়া লাগিছে গোটেই ৱৰ্ল্ডৰ কাৰণে এজন গড ফিগাৰ টাইপ তো তেওঁক আমি স্বচক্ষুৰে দেখাটোৱে বহুত সৌভাগ্য আৰু অঁ দেখি খুব ভাল লাগিছে এখন দেখিব পাৰিম যে ভবাই নাছিলোঁ তাৰমানে খুব ভাল লাগিছে মই ভবাই নাছিলোঁ যে এনেকৈ দেখিম বুলি হঠাৎ মানে ভাগ্য মিলিলে আৰু মানে দেখিব পৰা আমি কি ক'ম মানে সুখী হৈছোঁ আমি তেওঁৰ যি পাৰফৰ্মেঞ্চ সুখী হৈছোঁ তেওঁ অসমলৈ আহিছে গতিকে অসমৰ অসমীয়া গান প্ৰিপেৰেশ্যন ডেফিনেটলি হৈ আহিছে তেওঁ এটা যদি অসমীয়া গান গালেহেঁতেন তেতিয়া আমাৰ আৰু ভাল লাগিলেহেঁতেন বহুত বঢ়িয়া ভাল লাগিল বহুত বঢ়িয়া লাগিল হিমু মামাক দেখি একদম বঢ়িয়া লাগি গ'ল আমাৰ হিমু মামা ফেভ কিন্তু মামা মামা এক্সপেক্টেড আছিল আমি জানিছিলোঁ ভাল হ'ব বুলি আমি গম পাইছিলোঁ আমি ইয়াৰ পৰা আহিছোঁ গুৱাহাটীৰ পৰা আহিছোঁ এক্সপেক্ট কৰি আহিছিলে একদম আশাটো পূৰণ হৈছে আমি খুব ভাল পালোঁ চাই আৰু লাইটিং চাইটিং খুব ধুনীয়া হৈছে